আসার আৰু আর ডবুগুড় সিলাইফে স্বাগতম জানাই ডেবগুড় সিলাইফর আজ এগী ব্যতিক্রমী ব্যক্তিত্ব আর এই ব্যক্তিত্বই যাক আমি আজি আমার স্টুডিওত এগারী সম্মানীয় অতিথি হিসাবে আমন্ত্রণ করে আনি হল মৌসুম খুন এগারী যোগ শিক্ষক আর যোগ শিক্ষার জড়িয়ে তো বিগত সময়ছোৱাত বহু মানুহ উপ কৰি আহিছে ইয়াৰ বাহিৰে বহু পৰিচয় আছে তেওঁ নৃত্য গীত আৰু বিভিন্ন শিক্ষাৰ লগত জড়িত তেওঁৰ ৰাসৰো নৃত্যৰ লগত জড়িত বিভিন্ন কাম তেওঁ কৰি আহিছে আৰু ব্যৱসায় সূত্ৰেও তেওঁ কিছু পৰিমাণে স্বাধীনভাৱে কাম কৰি আহিছে আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ আৰু আজি আমি মূলতঃ যোগৰ কথা পাতিম আৰু যোগৰ গুৰুত্ব কিমান এই কথা শেহতীয়া সময়ছোৱাত যথেষ্ট সচেতনতাৰ সৃষ্টি হৈছে আৰু একৈছ জুন বিশ্ব যোগ দিৱস হিচাপে পালন কৰা হৈছে আৰু ভাৰতবৰ্ষই ইয়াত যথেষ্ট আগস্থান লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বৰ্তমানৰ চৰকাৰখনেও এতিয়া আমি যিহেতু যোগ শিক্ষাৰ লগত আপুনি জড়িত বুলি আমি অৱগত তো আমাক যোগনো কিয় প্ৰয়োজন যোগনো কি প্ৰাৰম্ভিক এই কথাখিনি অকণমান মানুহক বুজাই লওঁ আমি বিশ্ব স্বাস্থ্য সংস্থাৰ মতে এজন মানুহ সুস্থৱান হ'বৰ কাৰণে তিনিটা বিশেষ গুণৰ প্ৰয়োজন মানে শাৰীৰিকভাৱে আমি সুস্থ হ'ব লাগিব আৰু মানসিকভাৱে সুস্থ হ'ব লাগিব আৰু সামাজিকভাৱে সুস্থ হ'ব লাগিব এই তিনিটা বিষয়ত আমি যদি সুস্থ হওঁ তেতিয়াহে আমি স্বাস্থ্যৱান বুলি ক'ব পাৰোঁ কিন্তু আজিৰ তাৰিখত এটা বিষয় নতুনকৈ এড কৰা হৈছে সংযোগ কৰা হৈছে সেয়া হৈছে আধ্যাত্মিকতা আমি যদি আধ্যাত্মিকভাৱেও সুস্থ হওঁ তেতিয়াহে আমি এজন মানে পাৰ্ফেক্ট মেন হ'ব পাৰিম সেই আধ্যাত্মিকতা আজিৰ তাৰিখত খুবেই প্ৰয়োজন এতিয়া যোগাসন বুলি ক'লে বহুতে কেৱল শাৰীৰিক বেমাৰৰ কাৰণে যোগ কৰে বুলি ভাবে সেইটো নহয় আসন কৰিলে সেই শাৰীৰিক বেমাৰ ভাল হ'ব আৰু প্ৰাণায়াম কৰিলে মানসিক শক্তি বৃদ্ধি পাব আৰু আধ্যাত্মিক শক্তিৰ জৰিয়তে যদি আমি জীৱনটো অতিবাহিত কৰোঁ আমি সুন্দৰভাৱে মানে ভাল মনেৰে জীৱন যাপন কৰিব পাৰিম সেই আধ্যাত্মিকতাটো আজিৰ তাৰিখত খুবেই প্ৰয়োজন হৈ পৰিছে এতিয়া এই যোগৰ বিষয়টোৰ লগত কেনেকৈ আপুনি জড়িত হৈছিলে অঁ যোগৰ বিষয়ৰ লগত জড়িত হ'বলৈ মই সৰুৰে পৰাই প্ৰাৰ্থনা কৰোঁ ঘৰত যেতিয়া আছিলোঁ বিভিন্ন ধাৰ্মিক অনুষ্ঠানৰ লগত জড়িত হ'লোঁ কিন্তু মোৰ যেতিয়া অসুখ বিসুখ হৈছিলে তেতিয়া মই ভাবিলোঁ ডাক্তৰৰ মানে ঔষধ পাতি খাই থকাতকৈ ডাক্তৰৰ সৈতে চাইড এফেক্ট থাকে এণ্টিবায়টিকে হয় কি হওক তেতিয়া ভাবিলোঁ এই ঔষধ নোখোৱাকৈ কিবা আছে নেকি যে স্বাস্থ্য ভাল কৰাৰ তেতিয়া মই যোগাসনৰ লগত জড়িত হ'লোঁ আৰু যোগাসনৰ লগত জড়িত হৈ ইমান ভাল পালোঁ তাৰ যিটো মেইন বস্তু যোগ যোগ মানে সংযোগ আমি এতিয়া কাৰ লগত সংযোগ কৰিম মানে এক পৰম শক্তিৰ লগত যি শক্তিক আমি ভগৱান বুলি কওঁ কিছুমানে আল্লা বুলি কয় কিছুমানে গড বুলি কয় সেই শক্তি পৰম শক্তিৰ লগত সংযোগ কৰাকৈ যোগ বুলি কয় সেই বিষয়টোৱে মোক বেছি আকৰ্ষিত কৰিলে আৰু সেইকাৰণে মই সেই মেডিটেশ্যন কৰিবলৈ ধৰিলোঁ বিভিন্ন ধৰণৰ মেডিটেশ্যনৰ অনুষ্ঠানৰ লগত জড়িত হ'লোঁ শিকিলোঁ বুজিলোঁ নিজে কৰিলোঁ আৰু মই স্বাস্থ্যৱান হ'বলৈ মানে যত্ন কৰিলোঁ আৰু বহু ক্ষেত্ৰত মই এতিয়া স্বাস্থ্যৱান হয় এতিয়া প্ৰথম অৱস্থাত আপুনি কিমান সময় কেনেকৈ কি কি যোগ কৰিছিলে অঁ প্ৰথম আমিতো প্ৰাৰ্থনা কৰোঁ তাৰপিছত যেতিয়া কৰ্চ কৰিলোঁ যোগাসনৰ তেতিয়া আসন প্ৰাণায়ামটো কৰোঁৱেই আসন প্ৰাণায়ামৰ লগতে কিছুমান বিশেষ বিশেষ মেডিটেশ্যন থাকে মেডিটেশ্যনৰ বিষয়টো শক্তি মানে সকলোতে শক্তি থাকে এই যে আমি এটা কথা পাতিছোঁ আমাৰ চাউণ্ডটো যে এই মাইক্ৰফোনটোৱে লৈছে এইটো এটা শক্তি পাৱাৰ এই যে লাইটটো জ্বলি আছে তেনেকৈ পাৱাৰ সেই পাৱাৰে যেনেকৈ কাম চলাই আছে আমাৰ গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰো ওপৰত এক পৰম শক্তি আছে সেই শক্তিৰ লগত যদি আপুনি একাত্ম হ'ব পাৰে তেতিয়া আৰু যিকোনো সেই বেয়া বস্তুৱে আপোনাক এটেক কৰিব নোৱাৰে বা এটেক কৰি থকাখিনি আপুনি নাইকিয়া কৰিব পাৰিব এই একাত্ম হোৱা প্ৰক্ৰিয়াটো কিমান জটিল একাত্ম হোৱা প্ৰক্ৰিয়াটোৰ বাবে মই কি কৰিব লাগে অঁ সেয়া সেয়া কৰিবলৈ মইতো ক্ৰছ কৰিছোঁ কিন্তু আজিৰ তাৰিখততো আমি সকলোৱে ব্যস্ত এই ব্যস্ততাৰ কাৰণে কি কৰিব লাগিব অতি কম সময় হ'লেও আমাৰ চৌবিছ ঘণ্টা সময় থাকে সকলোৰে কাৰণে কেৱল বোলে সকলোৱেতো কৰে মই ব্যস্ত মই বিজি মানুহ মই ব্যস্ত ব্যস্ত সকলোৱেই কিন্তু সেই মনটো আনিব লাগিব আমি যে সেই ব্যস্ত অঁ ব্যস্ততাৰ মাজত যে অকণমান সময় চাইলেণ্ট হ'ব লাগে হ'লে যে আমাৰ ভাল হ'ব সেই মনটো প্ৰথম সেই জাগ্ৰত কৰিব লাগিব আজি যে মোক মাতিছে মই অহাৰ উদ্দেশ্য সেইটোৱেই যাতে সকলোখিনি জাগ্ৰত হয় মেডিটেশ্যন কৰিবৰ কাৰণে শেহতীয়াকৈ মানুহৰ মাজত যথেষ্ট এৱেৰনেছো আহিছে আপুনি নিজেই শিকি স্বাস্থ্যৱান হৈ আৰু চৰ্চা কৰি আৰু এতিয়া সেই যোগৰ জৰিয়তে বহু মানুহক আপুনি কিন্তু সুস্থ কৰা বা তেনেকুৱা প্ৰক্ৰিয়াটো আপুনি নিজকে জড়িত কৰাইছে ত' আপুনি শিকা যোগটো আনৰ ক্ষেত্ৰত যিটো এপ্লিকেশ্যনটো এপ্লিকেশ্যনটো কেনেকৈ কৰি আছে আপুনি মই প্ৰথমতে বিভিন্ন ঠাইত যোগ শিবিৰ পাতিছোঁ যোগ শিবিৰ অস্থায়ী শিবিৰ কম দিনৰ ধৰক পোন্ধৰ দিনৰ বা দহ দিনৰ এসপ্তাহৰ তেনেকৈ শিবিৰ পাতি জাগ্ৰত কৰিছোঁ আৰু আমাৰ দক্ষিণ গাঁৱত এটা স্থায়ী কেন্দ্ৰ আছে তাতো মই একেৰাহে শিকাইছিলোঁ এতিয়াও বেলেগে শিকাই থাকে তেনেকৈ আৰু আজিকালিতো অনলাইনৰ যুগ অনলাইনতো শিকোৱা হয় আৰু যোগৰ অনুষ্ঠান আছে স্থায়ী অনুষ্ঠান আছে আমাৰ উত্তৰ গুৱাহাটীত আছে মালিগাঁৱত আছে সেই তাতো যেতিয়া ৱৰ্কশ্বপ হয় তাতো মই মাজে সময়ে যাওঁ আৰু নতুনকৈ মই এই বিষয়ৰ লগত জড়িত বিভিন্ন ধৰণৰ কৰ্চ কৰিলোঁ এইখিনি অকুলেট চাইন্স বুলি কয় ধৰক ৰেই কি লামাফেৰা এইবোৰো মই গ্ৰেণ্ডমাষ্টাৰ হ'লোঁ আৰু এঞ্জেল সেয়াও মই গ্ৰেণ্ডমাষ্টাৰ হ'লোঁ সেইখিনি মই কোৰ্চ হিচাপত অনলাইনত শিকাওঁ আৰু লগতে মই আনুষংগিক এষ্ট্ৰলজি নিৰ্মলজি এইখিনি কৰ্চো কৰিছোঁ মানে বহু জ্ঞান অৰ্জন কৰিছে এতিয়া যোগ কৰিব লাগে এই কথাটো আমি বুজি পালো বা বহুত সচেতনতাও আহিছে আপুনি যে এই কৰি উপকৃত হৈছে বা বহু মানুহ উপকৃত হৈছে কভিডৰ পৰৱৰ্তী সময়ছোৱাত হয়তো এই যোগাসন কৰা মানুহৰহে কিছু বৃদ্ধিও পাইছে কোভিডের যিটো হাঘরের পিছত এতিয়া মূলত মূলত কোনকেইটা কিটা আমি যোগ অনুশীলন কৰা উচিত কাৰণ বহু মানুহ ব্যস্ততাত থাকে এই কথাটো আমি কিছু পৰিমাণে মানিও ল'ব লাগিব কাৰণ তেওঁ যদি ৰাতিপুৱা ন বজাত কাৰ্যালয়ত উপস্থিত হ'ব লগা হয় বা ঘৰৰ পৰা যদি আঠটাতে ওলাব লগা হয় তেতিয়াৰ বাবে আৰু দীঘলীয়া সময় নাথাকে বন্ধ ঘৰৰ বাহিৰে এতিয়া কমনলি আমি কোনকেইটা যোগ কৰিব পাৰোঁ বা কিমান সময় কৰিব লাগে বা যোগ কৰাৰ নিৰ্দিষ্ট সময় কিবা আছে নেকি আৰু এই কথাটো কিন্তু যোগ শিক্ষক বা ভিডিঅ'বিলাকত নাপাওঁ কিন্তু বি বিভিন্ন কিতাপত আমি পাওঁ যে যোগাসন কৰাৰ ইমান সময় আগত খাদ্য গ্ৰহণ কৰিব নালাগে বা যোগাসন কৰি ইমান সময় পিছতহে খাদ্য গ্ৰহণ কৰিব লাগে এই ভিতৰুৱা কথাখিনি অকণমান ক'ব দিয়ক আমি আপুনি প্ৰসংগতে ক'ভিডৰ কথা ক'লে হয় ক'ভিডৰ কথাটো সকলোৱে জানে কিমান ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছিলে তাৰপিছত ভেকচিন উলিয়ালে ভেকচিনো ল'লে কিন্তু সকলো ঔষধৰে মানে এটা ক্ৰিয়া থাকে ছাইড এফেক্ট থাকে গতিকে যোগাসনৰ খুব প্ৰয়োজন আমি আমি যোগাসন কৰিলে আমাৰ আয়ুস বৃদ্ধি হয় আয়ুস বৃদ্ধি হ'বলৈ যোগ যোগ মানে সংযোগ মেডিটেশ্যনটো মেইনলি কৰিব লাগিব আসন প্ৰণায়মটো ধৰক এক্সাৰচাইজটো এটা মানে শৰীৰৰ কাৰণে হয় অন্য বিষয়ে অঁ এক্সাৰচাইজ কৰে বা আসন এক্সাৰচাইজ আৰু আসনৰ পাৰ্থক্য আছে আসন কৰিলে আপুনি যোগাসন কৰিলে আপোনাৰ এনাৰ্জিটো লছ নহয় কিন্তু এক্সাৰচাইজ কৰিলে মানে সেইটো ব্যায়ামত হয় কিন্তু আমি আসন কৰাৰ লগতে মেডিটেশ্যনটো মেইন মেডিটেশ্যনটো এতিয়া কৰিবৰ কাৰণে পুৱা সোনকালে শুই উঠি কৰিলে ভাল যিটো ব্ৰহ্ম মুহূৰ্ত বুলি কয় কিমান বজাত এইটো চাৰে তিনিটাৰ পৰা চাৰে পাঁচটা এই সময়খিনিত বা তিনিটাৰ পৰা পাঁচটা সময়খিনিত যে আমাৰ সেইটো ঘৰৰ ভিতৰত নে ঘৰৰ বাহিৰত ক'ত কৰিব লাগে বহুতে কয় যে অক্সিজেন য'ত ফ্ৰিলি পোৱা যায় বাহিৰৰ মুকলি পৰিৱৰ্ত কৰিব পাৰিলে ভাল স্থানৰ কথা আছে নেকি বাহিৰত কৰিলে ভাল কাৰণ যিহেতু বাহিৰত বতাহ মুকলি বতাহ বা প্ৰকৃতিৰ প্ৰকৃতিৰ লগত যদি থাকে মুক্ত আকাশৰ ওপৰৰ পৰা সেইটো মানে সোনকালে কামত আহে কাৰণ আমাৰ মনটো তাত একাত্ম হ'ব লাগিব বা যোগটো লাগিব লাগিব সেইকাৰণে ব্ৰহ্ম মুহূৰ্তত খুব চাইলেণ্ট হৈ থাকে সেইকণ সময়ত যদি আপুনি য়োগ কৰে য়োগ এতিয়া আমি কেনেকৈ কৰিম ওমকাৰনি ওমকাৰ ধনীটো যদি আপুনি মিউজিকটো লগাই লয় এটা কথা আপুনি জানে নিশ্চয় আমাৰ ভূগৰ্ভৰ পৰা সকলো সময়তে মানে এনি টাইম ওমকাৰ ধ্বনিটো ওলাই থাকে ও ওম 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 এনেকৈ মানে সেই ধ্বনিটো ওলাই থাকে সেইকাৰণে আগতে পৃথিৱীৰ বেলেগ বেলেগ ধৰ্মাৱলম্বী লোকে ওমটো মানে হিন্দুৰ শব্দ বা হিন্দুৰ চাউণ্ড এনেকৈ বুলি ভাবিছিলে যেতিয়া বেলেগ বেলেগ পৃথিৱীৰ অন্যান্য ৰাষ্ট্ৰই ৰিচাৰ্চ কৰিলে ৰিচাৰ্ছ কৰি গম পালে যে এইটো ভূগৰ্ভৰ পৰা সকলো সময়তে নিৰ্গত হৈ থাকে তেতিয়া মানুহে বুজি পাবলৈ ধৰিলে আৰু ওমটো কোনো মানে আখৰ হেৰি নহয় এইটো এটা চিন নহয় কোনো ভাষাৰ লগত জড়িত নহয় ওমটো সেইকাৰণে প্ৰথম কথা ওমকাৰ ধনী কৰি অকণমান সময় চাইলেণ্ট হৈ থাকক আপুনি তেতিয়া একো ভাবিব নালাগিব ভাবিব যে এক পোহৰ পৰম শক্তি এক পোহৰ আৰু আমাৰ ভিতৰতো এক পোহৰ আছে আমিও আত্মা সেই পোহৰ আহি আমাৰ আত্মাত পৰিছেহি আৰু আমি চাৰ্জ হৈছোঁ সেই বুলি চাইলেণ্ট হৈ থাকিব লাগে সেই চাইলেণ্টটোৱে মানে যোগ আচ্ছা সেই ধ্যান যিখিনি একেৰাহে ধৰক আপুনি পাঁচ মিনিটো কৰিব পাৰে পঞ্চাছ মিনিটো কৰিব পাৰে আপোনাৰ নিজৰ সময়ৰ ওপৰত কথা আৰু সেইকণ সময়ত আপুনি কিমান ধুনীয়াকৈ চাইলেণ্ট হৈ আছে বা কিমান ধুনীয়াকৈ শক্তিৰ লগত কথা পাতিছে আপোনাক নিৰ্দেশনা তেওঁৱেই দিব দিনটোৰ কাৰণে আপুনি ধৰক মেডিটেশ্যন অলপ সময় কৰিলে ধৰক পোন্ধৰ মিনিট কৰিলে দহ মিনিট চাইলেণ্ট হৈ থাকিলে তাৰপিছত পাঁচ মিনিট আপুনি দিনটোৰ ৰুটিনখন সেইখন সময়ত ভাবিব যে আজি কি কৰিম তেনেধৰণে পুৱাও কৰিব লাগে আৰু ৰাতি শোৱাৰ সময়তো কৰিব লাগে শোৱাৰ সময়টো যদি অকণমান প্ৰে' কৰি আপুনি চাইলেণ্ট হৈ থাকে আজিৰ দিনটো কি কৰিলোঁ আৰু কাইলৈ মই কি কৰিব লাগিলো সেইখিনি কথা মন মগজুত সোমাই যায় তাৰমানে আমাৰ মগজৰ চিন্তাখিনিহে আমাক চলাই থাকে শৰীৰটো সেই চিন্তাটো ভাল চিন্তা আহিবলৈ সেই মেডিটেশ্যনটোৱে সহায় কৰে সেই যুক্তিয়ে সহায় কৰে যেতিয়া আমাৰ ভাল চিন্তা আহিব মনত তেতিয়াহে আমি ভাল কাম কৰিব পাৰিম প্ৰথম চিন্তাটো আহে মানে মনলৈ আমি এতিয়া কাম কৰিবলৈ মানে হোপ চামথিং ডু চামথিং এনেকৈ কয় আমি কিবা এটা কৰিব লাগিব প্ৰথম মানে আশা কৰিব লাগিব মানে ভাবিব লাগিব আমি কি ভাবিম আমিতো বেয়াটো যিকোনো ভাবিব পাৰে আমি যাতে বেয়া নেভাবোঁ আমি বেয়া কাম নকৰোঁ আমি তেনেকুৱা কিছুমান নীতি আছে নীতি পালন কৰিব লাগিব আমি যাতে আমি আমাৰ দ্বাৰা কাৰো অপকাৰ নহওক সেই অপকাৰ নহওক বুলি যদি আপুনি ক'ব তেতিয়া সেই অপকাৰ নকৰিব কৈ থাকিব লাগিব সেই অপকাৰ নহওক আমি নকৰোঁ বুলি ভবাৰ লগতে যাতে আমাৰ কোনো অপকাৰী চিন্তা মনলৈও নাহে সেই মনলৈ নাহিবলৈ অকণমান সময় লাগিব যে মোৰ আজি কিমান টকা ইনকাম হ'ব কিমান টকা কি হ'ব মই কাৰ বিৰুদ্ধে কি কৰিম কি নকৰিম এইবিলাক ভাবি থাকিলে নহ'ব একদম ধিৰ স্থিৰ হৈ এখন পৰম ব্ৰহ্ম বা এটা শুন্য এখন পৃথিৱীৰ মূৰত স্মৃতিত আনি ল'ব লাগিব এই শূন্য যে কৰিলে সেইটোকে জিৰ' মেডিটেশ্যন বুলি কয় এই মেডিটেশ্যন কৰোতে বহুতৰ প্ৰথমতে অসুবিধা হ'ব পাৰে কাৰোবাৰ কিবা কথা মনলৈ আহিব পাৰে কিন্তু যেতিয়া আপুনি কৰি কৰি অভ্যাস কৰিব আপোনাক কোনোবাই শিকাই দিব পাৰে বা আজি মই কৈছো শিকিছে কৰিব লাগিব নিজেই কাৰণ প্ৰত্যেক মানুহৰে একো গছ চাকি থাকে সেই চাকি গছ জ্বলাব লাগিব নিজেই জ্বলাব লাগিব আৰু নিজেই কৰিব যিমান প্ৰেক্টিচ কৰিব সিমানেই আপোনাৰ শক্তি বাঢ়িব যিমান শক্তি বাঢ়িব সিমানেই আপুনি মানে মানে নিজৰ কাম কাজবোৰ ধুনীয়াকৈ কৰিব পাৰিব আপুনি নিজৰ কাম কাজ যেতিয়া ধুনীয়াকৈ কৰিব পাৰিব সমাজৰো কৰিব পাৰিব যদি আপুনি যেতিয়া ভাল হ'ব আপোনাৰ জৰিয়তে আন দহজন ভাল হ'ব এনেকৈ যদি আমাৰ চিন্তা শক্তি উৎকৰ্ষ সাধন হয় তেতিয়া আৰু আমাৰ সেই সমাজত আজিৰ তাৰিখত যিখিনি অৰাজকতা চলি আছে গুৱাহাটী মহানগৰী নে কোন কোন অঞ্চলৰ লগত মানুহৰ লগত জড়িত শিক্ষা দিয়াৰ ক্ষেত্ৰতে হওক বা যুগৰ জড়িত সুস্থ কৰি তোলাৰ ক্ষেত্ৰতে হওক এতিয়া প্ৰথম কথা আমি যিখিনি বস্তু শিকো সদায় নিজৰ ওপৰত এপ্লাই কৰিব লাগে মই যোগাসন জড়িত হ'লেও মোৰ কিছুমান অসুবিধা আছিলে সকলো মানুহে অলপ নহয় অলপ অসুবিধা থাকেই সেইখিনি মই কৰি নিজেই ভাল হ'লোঁ তাৰপৰা আমাৰ মা দেউতাৰ লগতে পৰিয়ালৰ মানুহখিনি শিকালোঁ তেওঁলোককো শিকাওঁ বা যোগাসন কৰাই দিওঁ তাৰপিছত শিবিৰ পাতি দিয়া হ'ল স্থায়ী কেন্দ্ৰ হেৰি কৰা হ'ল আৰু যেতিয়া অনুষ্ঠানত অসমৰ বিভিন্ন ঠাইৰ পৰা আহে তেনেকৈ প্ৰত্যেক ডিষ্ট্ৰিকৰ পৰা আহে অঁ আমি তেনেকৈ শিকাইছোঁ এতিয়াতো অনলাইনত হয় অঁ অনলাইনত আৰু গোটেই পৃথিৱীৰ সকলো ঠাইৰ পৰা আহিব পাৰে ফোন নাম্বাৰত অঁ মোৰ ফোন নম্বৰটো হৈছে এইট ছিক্স থ্ৰী এইট ছিক্স জিৰ' ছিক্স ছেভেন এইট ওৱান পৰিকল্পনা অঁ এতিয়া মানে সকলোৱে যাতে যোগ কৰিব পাৰে তাৰ কাৰণে মই সেই আজি আপোনাৰ ওচৰলৈ আহিছোঁ এনেকৈ সকলোৱে গম পালে যাব তেতিয়া হোৱাটছআপত যোগাযোগ কৰিলে মই তেনেকৈ যেতিয়া ক্লাছ দিম কৰ্চবোৰ কৰিব পাৰিব আৰু বহুত তিনিমাহ চাৰিমাহ দুমাহ এমাহ তেনেকুৱা আছে কোৰ্চ হিচাপত যদি ডিগ্ৰী লয় তেনেকৈ এমহীয়া কোৰ্চ আছে বা এবছৰীয়া কৰ্চটো কম সময়ত শিকাই দিয়া হয় কিন্তু মই অনলাইনত খুব কম দিনত মানে এসপ্তাহৰ মেডিটেশ্যনৰ কোৰ্ছ কৰোঁ তাৰপিছতো ধৰ আসন প্ৰণায়ম এনেকৈ গৈ থাকে মই খুব কম সময়ত শিকাওঁ আৰু

যোগ সদায় ৰাতিপুৱা খালী পেটে কৰিব পাৰিলে ভাল আৰু আসনো তেনেকে খালী পেটে কৰিব পাৰিলে ভাল বা যদি বেলেগ সময়ত কৰিছে তেতিয়া অলপ পাতলীয়া আহাৰ কৰিব পাৰে কিন্তু ভৰা পেটে কৰিব নালাগে আসনো কৰিব নালাগে প্ৰাণায়ামো কৰিব নালাগে খাদ্য কৰিলেও

এইখিনিও মই ক্ৰছ কৰিছো গ্ৰেণ্ডমাষ্টাৰ হৈছো আৰু এইখিনিও মই অনলাইনত শিকাওঁ এতিয়া মূলত সেই ভাল শিক্ষকৰ ওচৰত শিকিব লাগে আপুনি যে ক'লে মানে এতিয়া শিক্ষকৰ অভাৱ নাই অসমত এইটো এটা ভাল হেৰি হৈছে আজি যোৱা বছৰৰ পৰা এই খুব মানে এইটো দিশৰ লগত জড়িত হৈছে ভাল হৈছে কিয়নো সমাজত মানে বিশৃংখলতা বহুত বাঢ়িছে আপুনি চাব যোৱা দহ বছৰত অসমৰ মানে বিক্ষিপ্ত ঘটনাত মানে বহুত পাৰ্চেণ্টেজত বহুত বেছি হৈছে এইটো কেলৈ হৈছে মানে অস্থিৰ হৈছে বহু ক্ষেত্ৰত ধৰক এতিয়া আমাৰ অসমত খুব উৎসৱ পাৰ্বণবোৰ হৈ থাকে সিটোৰ সিটো ফেষ্টিভেল হয় নাচ গান কৰে বা সুৰা খায় বা মানে খুব হেৰি মন মগজু গৰম কৰি ৰাখে মানে সেইকাৰণে সেই মেডিটেশ্যনটো খুবেই প্ৰয়োজন হয় আমি ৰং ৰসেজ কৰিব লাগিব উৎসৱ পাৰ্বণবোৰ ধুনীয়াকৈ পালন কৰিব লাগিব তাৰ কিন্তু ধৰক যিবোৰ গুহ অৰ্থ সেই অৰ্থটো পাব লাগিব নহ'ব অঁ অতিবাহি নগ'লে নহ'ব আজিৰ তাৰিখত এইটো বেছি হৈছে সেইকাৰণে অসমত মানে মাৰ্ডাৰ সংখ্যা বাঢ়িছে মানুহে মাৰ্ডাৰ কৰিবলৈও ভয় নকৰা হৈছে এইটো মানে কেলে হৈছে বা আপুনি ফেচবুক হোৱাটছআপত চাবচোন বেয়া বেয়া কমেণ্ট লিখে কিবা সেইটো মানসিকতাটো কিয় হৈছে মানে এতিয়া এই পৰিস্থিতিৰ আজিৰ তাৰিখত বহুতে গম পাই যে যোগাসন কৰিলে মোৰ দেহটো ভাল হব যোগাসন যদি মোৰ মই হাস্পতাললৈ বা ডক্তৰৰ ল'বলৈ হ'ব

নিজে ভাবিব লাগিব মই এজন সুস্থ সৱল হৈ জীয়াই থাকিম মোৰ লক্ষ্যটো মই নিৰ্ধাৰণ নিৰ্ধাৰণ কৰিব লাগিব যে মই এজন সুস্থ সৱল হৈ জীয়াই থাকিম মোৰ দ্বাৰা মানে সমাজৰ উপকাৰ হ'ব মোৰ পৰিয়ালৰ উপকাৰ হ'ব গতিকে এইটো কৰিবই লাগিব ৰুটিন ফ'ল' কৰিব লাগিব ৰুটিনখন বনাব লাগিব আমাৰ চবেই চব কাম কৰক সকলো বিজি মই প্ৰথমতে কৈছিলোঁ সকলোৰে কাৰণে চৌব্বিছ ঘণ্টা কালি আগু কৰিম কালি আকৌ কিবা এটা বেলেগ আহি যায় ত' বিজি চিডিউল নাথাকিলেও ঘৰত থকা মানুহ এলাহৰ কাৰণে বহুতে কৰিব নোবুজে তেওঁলোকে এইটোৱে বুজিব লাগিব যে তুমি যদি কিবা এটা পাব বিচাৰিছা যিটো কথা কলে মই স্বাস্থ্যটো যদি ভালে ৰাখিব বিচাৰিছো

আপুনি উশাহটো দীঘলকৈ ল'লেই আপোনাৰ আয়ুস বৃদ্ধি হ'ব এতিয়া যিসকল আমাৰ যোগাসনবোৰ জীৱ জন্তুৰ পৰাহে আনিছে জীৱ জন্তুসকল কেনেকৈ বহে কেনেকৈ থিয় হয় কেনেকৈ থাকে সেইবোৰৰ পৰা আসনবোৰ আনা আনিছে তেনেকৈ উশাহ নিশাহ হ'ল কিছুমান জীৱ জন্তুৱে মানে বহুত দীঘলকৈ উশাহ লয় সেইসকলৰ আয়ুস দীঘল ধৰক কাছ অঁ আৰু কিছুমানৰ আয়ুস কম ধৰক কুকুৰ কুকুৰে এনেকে এনেকৈ লয় সেইকাৰণে আয়ুস কম অঁ ঘন ঘনকৈ লয় সেইকাৰণে আমিও প্ৰথম মানে এইটো প্ৰাণায়ামৰ মূল সেইটোৱে উশাহ নিশাহ উশাহ নিশাহৰ ওপৰত ধ্যান দিব লাগিব আমি দীঘলকৈ উশাহ ল'ব লাগিব দীঘলকৈ এৰিব লাগিব অঁ অনোলম বিলোমটো অকণ বেলেগ টাইপত কৰে কিন্তু একো নাই দীঘলকৈ আপুনি উশাহ লওক এৰক এইটো নহয় মানে

সেই তেনেকুৱা ধৰণৰ খাদ্য খাব লাগিব তাৰ যদি বিপৰীত কৰি থাকে তেতিয়া বিপৰীত ফল পাব সেইকাৰণে খাদ্যও আমি ভাল খাব লাগিব আজিৰ তাৰিখত এতিয়া আপুনি ফাষ্টফুড বেছিকৈ খায় বা উৎসৱ পাৰ্বণত বিয়া সকাম হ'লে ৰাতি বহুত দেৰিকৈ পাৰ্টি কৰি খাই দিয়ে তেনেকৈ নহয় সদায় কম পৰিমাণে খাব আৰু এটা মানে ৰুটিনত খাব আপুনি এতিয়া সদায় যিটো সময়ত ভোক লাগে সেই ভোক লাগিলে খালেহে হজম হ'ব ভোক নলগা সময়ত খালে তাৰ মানে বিষকীয়াহে হয় মানে বিষয়ীত ফল পায় আৰু স্বাস্থ্য সম্প্ৰতি আৰু এটা কথা এইটো আমি বহু চাগতে পঢ়িছিলোঁ যে বহুতে আমাৰ ভাতৰ লগত পানী খুৱাবলৈ পঢ়িছোঁ এটা কথাটো কয় কিন্তু বিজ্ঞানীসকল বা স্বাস্থ্য বিজ্ঞানৰ মতে আহাৰ গ্ৰহণত আধা ঘণ্টাৰ পিছত আমি পানী গ্ৰহণ আৰু এতিয়া এটা ভিডিঅ' মই পালোঁ

স্পৰ্শৰ জৰিয়তে বুদ্ধদেৱে উলিওৱা এতিয়া পিছত নতুনকে বনাইছে এইটো খুব ফাষ্ট হয় মানে খুব কম সময়ত হিলিং পদ্ধতি আপুনি যে ক'লে আজিকালি মানুহৰ সময় নাই এইকেইটা অকণমান শ্ল' হয় লাহে লাহে হয় বা টাইম লাগে কিন্তু লামাফেৰাটো কম সময়ত হিলিং কৰিব পাৰি আৰু নীতি নিয়ম নাই তাৰমানে অঁ সেইকাৰণে খুব ফাষ্ট যায় পাৱাৰ বেছি মানে নহয় এঞ্জেল হ'ল দূত মানে বুলি কোৱা হয় ভগৱানৰ দুটনা মাতিব লাগে অঁ এতিয়া এঞ্জেলৰ হেৰি জেণ্ডাৰ নাথাকে

ওন ওগী মগিরেলা মন্টু এটা সিম্বল সিম্বলে শক্তিটুক মানে পজিটিভ কৰিছে যাতে এ অনুষ্ঠানটো ভালে কোলে হৈ যায় যাতে اكو বিজুতি নহতে এতি আমি সুন্দরভাবে কথা পাতি আছে এবার ব্রেক নিদিআকে কহি তো কথা কেন মই পজিটিভ কৰি লৈছে হে মতে আপনার ফিল পজিটিভ হৈছে নাই এক্স্যাক্টলি এইটা লেখা লাগলে মই আবার বহুত ব্যক্তি আহিছে বহুতৰ লগতে কথা পাতিছে অ সেইটো সেই চিম্বল সেইটো সকলো শক্তিয়ে মানে শক্তিৰ লগত একাত্ম হৈ বা শক্তিয়ে মানে চলাই থাকে শক্তিৰ একাত্ম হব লাগিব

কংগ্ৰেছৰ নেত্ৰী আৰু লগতে তেওঁ সামাজিকভাৱে জড়িত যোৱা হল বান মঞ্চৰ লগত জড়িত শিশুৰ লগত জড়িত হেপী গগৈ ডাঙৰীয়াৰ জড়িয়তে এনেকুৱা এগৰাকী ব্যক্তিৰ পৰিচয় হ'ল বাইদেউক আমি ধন্যবাদ দিছোঁ এটা আপোনাৰ সৈতে এটা সংযোগ বাদ ভূমিকা পালন কৰিছে গতিকে সমাজখনক আচলতে আমি বিচাৰিলে ইতিবাচকভাৱে মই সুস্থ ৰূপত আগবঢ়াই নিব পাৰোঁ ভাল কথাবিলাক প্ৰচাৰ কৰিবলৈ আচলতে আহ এই ধৰণৰ কামেও সহযোগ হ'ব পাৰে যে হেপি গগৈ ডাঙৰীয়া আপোনাৰ কথা ক'লে মোক যে আপোনাক মই নিমন্ত্ৰণ কৰিলোঁ আপোনাৰ এই ভাল কথাবোৰ দহজনে শুনিলে গতিকে গগৈ ডাঙৰ এনে এটা ভাল কাম এটা ইতিবাচক এটা কাম আমি যে মানে কিবা এটা বহুত কিবা কিবি কৰিলে যে এইটো নহয় যে এইটো এটা আমাৰ কাৰণে এটা সহযোগ বা সমাজৰ কাৰণে এটা ক অপাৰেচন গতিকে আমি বাইদেউকো ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ এই গোটেই প্ৰক্ৰিয়াটো আগবাঢ়ি যাওঁ সুন্দৰকৈ গোটেই প্ৰচেছটো আগবঢ়াই লৈ গৈছে আমি আশা কৰিম আগন্তু সময়ত আৰু আপোনাৰ এই শিক্ষাৰ জৰিয়তে বহু মানুহ উপকৃত হব আৰু কোনোবাই যদি জড়িত হব বিচাৰিছে আমাৰ নাম্বাৰ আমি অন্তর দিয়ে আসে উল্লেখ কৰিছে এই নাম্বার যোগাযোগ কৰি তেওঁৰ কেউ অনলাইন যোগে বা ফিজিক্যালি ফেচ টু ফেসও শিক্ষা গ্ৰহণ কৰিব পাৰে আগন্তু সময়ত ৰেকি লামাভেৰা আৰু এঞ্জেন আদি বিভিন্ন যিটো বা শাস্ত্ৰ কিয়নো আছে এইবিলাকত এই কথাবিল আমি অৱগত হম আজিলৈ বিদায় লৈছো ধন্যবাদ নমস্কাৰ